ভাৰতৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আজি 13 সংখ্যক মৃত্যুবাৰ্ষিকী আৰু এই 13 সংখ্যক মৃত্যুবাৰ্ষিকীটো ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ব্যক্তি বিশেষে এই মহান শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ দলমুখ চাৰিআলিত ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিৰ সন্মুখত আৰু ইয়াত আজি পুৱাই একাংশ উদীয়মান কণ্ঠশিল্পী উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতি। ইয়া দেখিছে তেওঁলোকে বন্তি প্ৰজ্বলন তথা মাল্যপান কৰি এই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে এই মহান শিল্পীৰ প্ৰতি। অসমীয়া সমাজ জীৱনৰ এনেকুৱা এটা দিশ নাই য'ত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতত প্ৰতিফলিত হোৱা নাই। প্লাৱন ভূঞাক মই এয়া প্লাৱন ভূঞা কি ক'বা আজি এই দিনটোত? হয়, আজি তেওঁৰ বিশেষভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, তেওঁক কৰিছোঁ আৰু বেছি দীঘলীয়া নকৰোঁ, তেওঁ এটি গীতেৰে মই অলপ চমুকৈ তেওঁক কৰিব বিচাৰিছোঁ। প্লাৱন ভূঞা তেওঁ এটি গীতেৰে সুধাকণ্ঠৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছে। ফুৰিল এপা ফুৰিল কেৰি নিয়ৰৰে এপা ফুৰিল এপা ফুৰিল কেৰি যেন যান বোলকাই যেন যান বোলকাই মেঘ কাগজতে নেদেখা রেখা তারি নিয়ররে ফুল এপা ফুরিল এপা ফুরিল কেরি। যদি মনত আছে হয় দাদাৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতিটো গীতেই মনত আছে, অলপ গাই দিছে। দেখৰে চন্দ্ৰমা কালেন্ধাৰে আৱৰে অগণী কালিকা দেহৰং ঘেৰম ভেশৰে বুকু হম হম মোৰা কোনে নিদ্ৰা হৰে মোৰা পুত্ৰ হৈ মই কি মতে তৰু আই তোৰে হৈ মই মৰু বুকু হম হম কৰে প্লাৱন ভূঞা তেওঁ বেছি আচলতে ভাষ্য আগনবঢ়াই এটি গীতেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিলে আৰু তেওঁ সুন্দৰকৈ এটি ভূপেনদাৰ এটি গীত তেওঁ পৰিৱেশন কৰিলে আৰু এইধৰণে আজি শিৱসাগৰৰ বিভিন্ন প্ৰান্তত এইগৰাকী মহান শিল্পীক শ্ৰদ্ধাৰে সোঁৱৰিছে।